ছাত্ৰ ছাত্ৰীসকল, আজি আমি সংখ্যা প্ৰণালী 1.3 অনুশীলনটোৰ 2 নম্বৰ অংকটো ওলাইছোঁ। 2 নম্বৰটো তোমালোকে চাই লোৱা। তোমালোকে জানা যে 7 ভাগৰ 1 = 0.142856। 7 ভাগৰ 1 অৰ্থাৎ 1ক আমি 7ৰে হৰণ কৰিলে এই ইয়াত দিয়া যিটো পূৰ্ণপণী সংখ্যা সেই সংখ্যাত পাম 0.142857, এই সংখ্যাটো পাম। দীঘলীয়া হৰণ নকৰাকৈ 7 ভাগৰ 2, 7 ভাগৰ 3, 7 ভাগৰ 4, 7 ভাগৰ 5 আৰু 7 ভাগৰ 6 দশমিক বিচিতি কি হ'ব ধাৰণা কৰিব পাৰিবানে? যদি পাৰিবা কেনেকৈ আমাক সুধিছে। এতিয়া আমি ইয়াত কৈছে, ইংগিত দিছে 7 ভাগৰ 1ৰ মান উলিয়াওঁতে পোৱা ভাগশেষবোৰ লক্ষ্য কৰা। ইতিমধ্যে আমি 1ক 7ৰে হৰণ কৰিলে ইয়াত দি থোৱা মানটোকেই আমি পাম। এতিয়া আমি অংকটো এনেধৰণে কৰিব পাৰোঁ, ধাৰণা কৰিব পাৰিবানে? যদি পাৰিবা কেনেকৈ? যিহেতু যিহেতু দিয়া আছে 1/7 = পূৰ্ণপণী, মানে এই 1ৰ পৰা 7লৈকে বাৰে বাৰে সংখ্যাখিনি ওলাই থাকিব, সেইটো পূৰ্ণপণী বুলি কোৱা হয়। এতিয়া যেতিয়া আপুনি নিৰ্ণয় কৰিব দিছে 7 ভাগৰ 2, আমি জানো যে 7 ভাগৰ 2 পূৰণ 1 আমি লিখিব পাৰোঁ, অৰ্থাৎ 2 পূৰণ 7 ভাগৰ 1 মানটো আমি বহাই দিওঁ। এতিয়া আমি 2 পূৰণ কৰি কিমান পাম? 7 ভাগৰ 1 মানটো বহাই দিলোঁ এইখিনি গোটেইখিনি, 2 + 1 পূৰণ কৰি দিলেই হ'ল, 7 × 14 = 4, উকলিল 1, 5 × 10 = 11 উকলিব 1, 8 × 16 = 17, উকলিল 1, 2 × 4 = 5, 2 × 14 = 28। এই সংখ্যাটো খালি দুগুণ হৈ গৈছে। 7 ভাগৰ 3, 3 পূৰণ 7 ভাগৰ 1, তিনিয়ে পূৰণ কৰিম, 3×7 = 21, 1 উকলিব 2×5 = 15, 15×2 = 17, 7 = 1, 3×24 = 1, 25 উকলিব 2, 3×6 = 8, 14×3 = 42, 0.0। ছাত্ৰ ছাত্ৰীসকল, যিটো আমাৰ ইয়াক 7 ভাগৰ 4, 7 ভাগৰ 5, 7 ভাগৰ 6 এই গোটেইখিনি উলিয়াব দিছে, 7 ভাগৰ 4, 7 ভাগৰ 5, ঠিক মই 2টা উলিয়াই দেখুৱাই দিছোঁ। একেধৰণে তোমালোকে বাকীখিনি সংখ্যাকেইটাও এইধৰণে উলিয়াব পাৰিবা নিশ্চয়। গতিকে তোমালোকে ঘৰত কৰি চাবা, ইয়াৰ পাছত মই পিছৰ কালত তাৰ পিছৰ অংকখিনি কৈ দিম। আজি পাতি মাজে সামৰণি মাৰিছোঁ। নমস্কাৰ।